নমস্কাৰ আজি এটা গুৰুত্বপূৰ্ণ ভিডিঅ' লৈ আহিছোঁ আপোনালোকে সেইখনলৈকে চাব গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ত আজি আহিছোঁ মই কিয় জানানে আপোনালোকে যদি এটা পেচেণ্ট লৈ আহে ৰোগী ৰখিবৰ কাৰণে আপোনালোকে তিনিজন চাৰিজন মানুহ আহে যদি দুজন মানুহে ৰখে আৰু দুজনে আৰামত টোপনি মাৰিব পাৰিব তাৰমানে ইয়াতে এনেই তাৰমানে চাৰিজনৰ বেকাৰ থাকি লাভ নাই আপোনালোকে যদি টোপনি মাৰিব বিচাৰে তেতিয়াহ'লে এটা জেগা আছে 150 টকাত এই গেটখনৰ এইটো চাইডতে আপোনালোকে মই যেনেকৈ দেখাই দিছোঁ এয়াই চিধা চিধি ইফালে গুচি যাব ডাইৰেক্ট একদম যাই থাকিব আপোনালোকে পাই যাব পাহাৰৰ ওপৰত আছে হোটেলটো আৰু এইখনে হৈছে সেইখন যিখন মই হোটেলৰ কথা আপোনালোকক কৈছিলোঁ পাৱাৰ গ্ৰিড বিশ্ৰাম সদন গুৱাহাটী চিকিৎসা মহাবিদ্যালয় ইয়াতে লিখা আছে আপোনালোকে দেখাব পাব তাৰপিছত আপুনি এইফালে যদি আপুনি যায় এইফালেদি আপুনি গ'লে ডাইৰেক্ট এইটো ৰিচিপশ্যন আপুনি ৰিচিপশ্যন ইয়াতে যায় ডাইৰেক্ট কথা পাতিব পাৰিব আপুনি দেখা পাব এইখন মনত ৰাখিব আপুনি গোটেইখিনি মই দেখুৱাই দিছোঁ ভিডিঅ' আৰু এইটো হৈছে ৰিচিপশ্যন ইয়াতে মানুহখিনি বহিব পৰা এটা সুবিধা আছে আৰু এইটো মেডাম আজি ইয়াত আছে মেডাম নমস্কাৰ হয় আপোনালোকৰ ইয়াতে সুবিধাটো কেনেকুৱা এবাৰ কিমান দামৰ পৰা আপোনালোকৰ বেডবিলাক পায় আমাৰ ইয়াতে আপোনাৰ 150 টকা এখন বিছনাৰ দাম হয় এটা ৰুমত আপোনাৰ 8খনকৈ বিছনা থাকিব 6খন বিছনা থাকিব মহিলাৰ ভাগে মহিলাই থাকিব পুৰুষৰ ভাগে পুৰুষ থাকিব মানে মহিলা ধৰক কেনেকুৱা ধৰণৰ বিবাহিত একেলগে থাকিব নোৱাৰিব ন মানে হাজবেণ্ড ৱাইফ একেলগে থাকিব নোৱাৰিব একেলগে থাকিব নোৱাৰিব চব বেলেগ বেলেগ অঁ ডৰমেট্ৰি হিচাপত যিহেতু বনোৱা আছে মহিলাৰ ভাগে মহিলাই থাকিব পুৰুষৰ ভাগে পুৰুষ থাকিব চব বেলেগ বেলেগকৈ দিয়া হয় আৰু এখন বেডত এজনকে থাকিব পাৰিব এখন বেডত এজন আৰু আপোনালোকৰ চেক আউট টাইম কিবা টাইমিং আছে নেকি ৰাতি বন্ধ হৈ যাব তেনেকুৱা কিবা আছে আপোনালোকৰ পাৰ্কিঙৰ সুবিধা আছে খোৱা লোৱাৰ সুবিধা আছে আৰু চিকিউৰিটিও আছে আপোনালোকৰ দাদা নমস্কাৰ জনাইছোঁ হয় আপোনালোকৰ ইয়াতে যিটো সুবিধা আছে সুবিধা মানে এখন বেডত আপোনালোকে কেইটকা লয় আপোনালোকে ইয়াতে এখন বেডত 150 টকা লওঁ 150 টকা এজনৰ পৰা চিকিউৰিটি মানে 500 টকা লওঁ মানে কেছটো কি আমি লকাৰৰ চাবি দিয়া যায়তো সেইটো কাৰণে আমি 500 টকা আমি চিকিউৰিটি মানে যদিহে এদিন থাকি কিনে নেক্সট ডে গুচি যায় 11:30 বজাত তেতিয়াহ'লে আমি পইচাটো ৰিটাৰ্ণ যিখিনিয়ে ধৰক এতিয়া GMCHৰ যিখিনি চিকিৎসা কৰি থাকে যিখিনি ৰোগী থাকে ৰোগীও আহিব পাৰে একচুৱেলি ৰোগীটো নৰ্মেল ৰোগী বুলি পাৰে কিন্তু একচুৱেলি ৰোগী নাছিলে একচুৱেলি ৰোগীৰ এটেণ্ডেণ্টহে আছিলে হয় হয় কিন্তু নৰ্মেল পেচেণ্টক মানে এলাউ দিয়া হৈছে যাতে মানে খোজকাঢ়ি কিনে আহিব পাৰে আৰু আপোনালোকৰ পুৰুষ মহিলা চব বেলেগ বেলেগকৈ থকা সুবিধা আছে একেলগেতো নোৱাৰে নোৱাৰে যিমান হাজবেণ্ড ৱাইফ হ'লেও নোৱাৰে মানে আমাৰ এটা কি ডৰ্মেটৰীটো আচ্ছা পুৰুষৰটো বেলেগ হ'ব আৰু মহিলাটো বেলেগ হ'ব এবাৰ ৰুমবিলাক চাব পাৰিম নেকি এতিয়া আপোনালোকে দেখিছে এই ৰুমবিলাক ইয়াতে ধৰক এখন বেডত এজনকৈ থাকিব পাৰে এতিয়া গোটেইখিনি ইয়াতে চব মানুহ আছে ন গোটেই ফুল হৈ আছে আজি এতিয়া যিমানখিনি ইয়াতে বেড আছে এই বেডবিলাকত এখন বেডত 150 টকাকৈ লোৱা যায় মানে ওৱান নাইট একদিনত আৰু নেক্সট ডে চেক আউট টাইম কিমান 12টা বজাত চেক আউট টাইম 11:30 বজাত 11:30 বজাত আৰু যদি খোৱা লোৱাৰ ব্যৱস্থা খোৱা লোৱা কেনেকুৱা আপোনালোকৰ খোৱা লোৱা আমাৰ ইয়াতে আছে নিৰামিষ 40 টকা হয় হয় আৰু কণী খালে 60 টকা মাছ খালে 80 টকা আৰু চিকেন খালে 100 টকা একদম ঘৰুৱা খানা আপোনালোকে দেখিছে ধন্যবাদ দাদা আপোনাক ইয়াতে আলমিৰাৰ সুবিধা আছে গোটেইখিনি আছে ইয়াতে আপুনি কিবা বস্তু ৰাখিব পাৰে ইয়াতে আপোনাৰ বেড আছে গোটেইখিনি আপোনালোকক দেখুৱাইছোঁ ইয়াতে ৰুম নম্বৰ হিচাপত আপোনালোকে সোমাব লাগিব ৰুম নম্বৰ 6 ৰুম নম্বৰ 7 এইটো আপোনাৰ কৰিডৰ ইয়াতে বহুতকেইটা ৰুম আছে আপোনালোকক দেখুৱাই আছোঁ ইয়াতে কেইবাটাও ফ্ল'ৰ আছে আৰু গোটেইখিনি আপোনালোকে সুবিধা পাব আপোনালোকে য'ৰ পৰাই নহওক কিয় গুৱাহাটী যেতিয়া GMCHত আপোনালোক আহিব লগা নহওক মই যে কোৱা নাই আপোনালোকে আহিব লগা নহওক কিন্তু যেতিয়া আপোনালোকে ইয়াতে আহিব কেতিয়াবা আপোনালোকে যদি ৰাতি থকাৰ অসুবিধা হয় আপুনি এতিয়া পেচেণ্টৰ লগত তাতে থাকিব পৰা নাই আপুনি একদম কম দামত 150 টকাতে আপুনি ধুনীয়াকৈ ইয়াতে থাকিব পাৰিব আৰু 150 টকাত ইয়াতকৈ ভাল আৰু ক'তো আপোনালোকে নাপাব ইয়াতে এটা ধুনীয়া এটা ভিউ আছে আপোনালোকৰ ভিউটো মই দেখুৱাই দিছোঁ মই দাদা এজনক লগ পাইছোঁ দাদা আপুনি ক'ৰ পৰা আহিছে যোৰহাটৰ পৰা আপুনি ইয়াতে আপুনি GMCHত কোনোবা আছে আপোনাৰ পেচেণ্ট আছে ন এতিয়া আপুনি ইয়াতে থাকিব আৰু হয় এতিয়া আপুনি ৰুম চুম কেনেকুৱা পাইছে হয় পৰিষ্কাৰ পৰিচ্ছন্নতা আছে গোটেইখিনি আৰু বাথৰুম ঠিকে পাইছে আপুনি আৰু খোৱা পানীৰ বা খাদ্যৰ গোটেইখিনি কেণ্টিনো আছে থকা বুলি সেইখিনি ঠিকে আছে হয় আৰু খোৱা লোৱা দামটো বহুত বেছি নহয় চাগে ইয়াতে হয় হয় বাকী ভাল লাগিল আপোনাক বাকী সুবিধা পাইছেতো আপুনি ঠিকে আছে হয় হয় এবাৰ আপোনালোকক টয়লেটটো দেখুৱাই দিওঁ টয়লেটটো দেখিছোঁ বহুত ধুনীয়া ইয়াতে চাফ চিকুণ একদম লেতেৰা অলপো নাই গোটেইখিনি চাফ চিকুণ ইয়াতে বেচিন আছে গোটেইখিনি ইয়াতে পেচাব কৰা হওক বা কি শৌচ কৰা হওক গোটেইখিনি বহুত পৰিষ্কাৰ হয় ইয়াতে বাথৰুম গা ধুব পাৰিব আপুনি
গা ধোৱা এইটো হৈছে খোজ কৰা খোজ কৰাটো আপুনি দেখিছে বহুত ধুনীয়া পৰিষ্কাৰ কৰি ৰাখিছে তেওঁলোকে তেওঁলোকৰ হাউচকিপিং ভাল হয় এইটো হৈছে গা ধুব পাৰিব আপুনি শ্বাৱাৰ আছে গোটেইখিনি সুবিধা আছে আৰু লগতে ইয়াতে হাত মুখ ধোৱা এইটো বেচিন হয় গোটেইখিনি সুবিধা আছে আৰু এইটো হৈছে পাৰ্কিং এৰিয়া আৰু এইটো পাৰ্কিং এৰিয়াত আপোনালোকে দেখা পাইছে ইয়াতে গাড়ী আপোনালোকে ৰখাব পাৰিব ইয়াতে গোটেইখিনি সুবিধা আছে পাৰ্কিঙৰ গাড়ী যদি আপুনি চাৰিচকীয়া বাহন বা দুচকীয়া বাহন লৈ আহে তেতিয়াহ'লে গাড়ী ৰখাৰ কাৰণে কোনো অসুবিধা নাই পাৰ্কিং ধুনীয়া পাৰ্কিং আছে বহুত ডাঙৰ হয় ইয়াতে পাৰ্কিং আপোনালোকে দেখা পাব আৰু এইটো হৈছে মেইন বিল্ডিংটো আৰু এইফালে আছে কিটচেন আৰু বাকী কিটচেনটো এইটো চাইডে ইয়াতে হয় কিটচেনটো মই এতিয়াও কিটচেনৰ ফালে নাযাওঁ এতিয়া বৰ্তমান খাদ্য প্ৰস্তুত কৰা নাই আকৌ এতিয়া টাইম হোৱা নাই মই একচুৱেলি পিছবেলা আহিলোঁ চ' এইটো কিটচেন হয় এইটো চাইডে কিটচেন ইয়াৰ পৰা খানাবিলাক গোটেই ঘৰুৱা ষ্টাইলত গোটেইখিনি খানা বনায় এওঁলোকে খানাবিলাক ৰুমে ৰুমে প্ৰভাইড কৰে যিয়ে যি বিচাৰে আৰু আৰু এইটো হৈছে আশ্ৰয় সদন কেণ্টিন ইয়াতে ৰাতিপুৱা 7:30 বজাৰ পৰা 10 বজালৈ যিটো পুৰি আটাৰ আৰু চব্জি ৰুটি চব্জি আপুনি দামবিলাক দেখিব পাইছে দুপৰীয়া ৰাতিৰ 12:30 পৰা 2:30 বজালৈকে আৰু এতিয়া ৰাতি 8:30 বজাৰ পৰা 9:30 9:30 বজালৈকে যিটো নিৰামিষ ভাত 40 টকা কণী ভাত 60 টকা মাছ ভাত 80 টকা আৰু মাংস ভাত 100 টকা এইটো কণ্টেক্ট নম্বৰ আপোনালোকে এইটো যোগাযোগ কৰিব পাৰে এইটো হৈছে কণ্টেক্ট নম্বৰ এইখন হৈছে কেণ্টিন ইয়াতে আপুনি দেখাই পাব আৰু এই কেণ্টিনখনৰ আমি সোমাই যাওঁ কেণ্টিনখনৰ ভিতৰত আপোনালোকে দেখিব ইয়াতে এটা সুন্দৰ এটা ৰিচেপশ্যন এটা আছে আৰু এই ৰিচেপশ্যনত এইবিলাক হৈছে ডাইনিং আৰু এই ডাইনিংবিলাকত ইয়াতে বহি আপোনালোকে দুপৰীয়া হওক লাঞ্চ ব্ৰেকফাষ্ট ৰাতিপুৱাৰ আৰু ডিনাৰ ৰাতিৰ আহাৰ আপোনালোকে গ্ৰহণ কৰিব পাৰিব ইয়াতে বহি কিনে আপোনালোকে দুপৰীয়া হওক ৰাতি হওক গোটেইখিনি খাদ্য ইয়াতে খাব পাৰিব বহাৰ সুবিধা আছে ডাইনিং এৰিয়া এইটো হয় বহুতখিনি মানুহ একেলগে খানা খাব পাৰিব আৰু এইটো হৈছে ৰিচেপশ্যন ইয়াতে খোৱা পানীৰ ব্যৱস্থা আছে এতিয়া আপোনালোকক গোটেইখিনি দেখুৱাব এতিয়া মই গৈ আছোঁ চবলৈকে এতিয়া মই আপোনালোকক গোটেইখিনি দেখুৱাব আপোনালোকে ভিডিঅ'টো একদম শ্বেয়াৰ কৰিব লাইক কমেণ্ট কৰিব আৰু যদি কোনোবা GMCHত আছে বা কোনোবা আহিবলগীয়া আছে আপোনালোকে শ্বেয়াৰ কৰি দিয়ক ভিডিঅ'টো যাতে সুবিধা হয় কাৰণ আপোনালোকৰ সুবিধাৰ কাৰণে মই ভিডিঅ' বনাব আহিছোঁ চ' সেইটো কাৰণে আপোনালোকে অকণমান লাইক কমেণ্ট কৰি ভিডিঅ'টো শ্বেয়াৰ কৰি আগবঢ়াই আহিব